নাজনী যাম বুলি আহিলোঁ, কিন্তু বৰ্তমান নাজনী নাপালোঁগৈ। বৰ্তমান চমকাৰ হয়, তো আমাৰ গ্ৰুপৰ গাইজ বৰোদা হয়, তো বৰোদাৰ ঘৰতে হয় বৰোদা হয়, বাকী দুটা ট্ৰেইন হয়, টিকু হয় আৰু ৰঞ্জন হয়। মই পইচা দিয়া নাই বাৰু, মই হয় তো মানে কি তো বাকিখিনি লগ পাম বাৰু, আৰু আমাৰ ৰঞ্জন কেমেৰামেন তেওঁ অলপ দেখাব পাৰো, আপোনালোকে চাই লওক ৰঞ্জন বোলে দেখাই দিয়া। বৰ্তমান ভিডিঅ'টো এতিয়ালৈকে ইটোলৈকে চাব আৰু দেখাই আছো।